আমি এই মহাভাগৱত শাস্ত্ৰভাগ পাঠ কৰিব লাগিছোঁ। হয়তো এইখিনিতে আমাৰ অনেকেই ত্ৰুটি বিচ্যুতি হ'ব পাৰে। সেয়েহে সৰ্ব অপৰাধতে আমি আপোনাসৱক জয় জয়তে এভাগী গুৰুবাণীৰে সেৱা নিবিদিছোঁ। শ্ৰীমন্ত শংকৰ হৰিভ কতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু। ও হৰি ও ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম। এ পাছে দৈৱকীক মাতি লন্ত দেৱগণে থাকিও কমাও ভয় নকৰিবা মনে। এ ৰাম বিষ্ণু বাখা লৈলা আহি গৰ্ভতে তোমাৰ হেন দেখি ভৈল বৰ আনন্দ আমাৰ। মাৰিবন্ত কংসয়াক নকৰিবা ভয়ি ৰাখিবন্ত যদু বংশ তোমাৰ তনয়ি। এ ৰাম দৈৱকীক বুলি হেন আশাস বচন আপোন থান কলৰি গৈলা দেৱগণ। শুক নিগদতি শুনি ইউক পৰীক্ষিত ৰোহিণী নক্ষত্ৰ যেবে ভৈলা উপগত। এ ৰাম পৰম শুভন কাল ভৈলাহি বেলাত অসুৰ ভিহিতল সুমংগল বহে বাত। এ ৰাম দশু দিশ প্ৰসন্ন নিৰ্মল তাৰাগণ এ মধু কৰে গুঞ্জৰে পুষ্পিত দেখিবন। এ ৰাম পৃথিৱীৰ সুমংগল মিলিল অপাৰ নদ নদী প্ৰসন্ন পংকজে জাতিষ্কাৰ। এ ৰাম ভৈলা মহাস্বস্তয়াতি সজ্জলৰ মন আকাশত স্তুতি কৰৈ সিদ্ধ মুনিগণ। অহংখাত দুন্দুবি স্বৰ্গ কচানি বাৱে অপেচৰা নাচে বিদ্যা ধৰে গীত গাৱে। এ ৰাম বৰিখন্ত পুষ্প দেৱ মুনি নিৰন্তৰ সাগৰৰ লগত গৰ্জন্ত জলধৰ। এ ৰাম বৰিখন্ত পুষ্প দেৱ মুনি নিৰন্তৰ সাগৰৰ লগত গৰ্জন্ত জলধৰ। এ ৰাম মধ্য ৰাতি আতি অন্ধ কাৰ ভৈলা চন্ন
সেই সময়ত উপজিলা নাৰায়ণ এৰাম দৈৱ কিয় গৰ্ভে আহি ভৈলন্ত বেকত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰ দিশত কমল লোচন চাৰি ভুজে চাৰি অস্ত্ৰ কণ্ঠত কৌস্তুভ শুভে গাৱে পীত বস্ত্ৰ এই অমূল্য কীৰ্তি ৰত্ন গলে পাৰে জিকি তাৰে ৰশ্মি কেশছয় দেখি চিকিমিকি মকৰ কুণ্ডলে সুমণ্ডিত দুই কৰ্ণ সুন্দৰ শৰীৰ মেঘ সম শ্যাম বৰ্ণ এৰাম হিয়াত শিবৎস পান্তি গলে বনমালা কতিত প্ৰকাশ কৰৈ ৰত্নৰ মেখলা কেউৰ কংকনে কৰে কৰত দীপিতি পাদ পদ্ম দুখানিক দেখন্তে টিপিতি ৰত্নময় নপুৰে কৰন্তে আছে ঘূৰ যাক মনে ধৰি পাৱে ভকতে সন্তোষ এৰাম শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত অদ্ভুত বালক বসু দেৱে দেখিলন্ত মুহুৰ গৃহত উপজিলা নাৰায়ণ পৰম বিস্ময় ভৈলা তব ধনয়ন মিলিল সম্ভ্ৰময়াতি উল্লখিল প্ৰাণ আঠে বেঠে শপতে কৰিলা মনে স্নান এৰাম কৃষ্ণৰ জন্মত পাইলা মহা আনন্দক অনুতেক ধেনু মনে দিলাম ব্ৰাহ্মণক বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰিহৰি কৰিবে লাগিলা স্তুতি কৃতাঞ্জলি কৰি জানিলো সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জন আনন্দ স্বৰূপ সৰ্বজান তুমি হে কেৱলে সঞ্চা হবে মায়াময়ী তোমাতেহে সন্তে হবে সৃষ্টি স্থিতি লয়ী এৰাম ব্ৰহ্মা ৰূপে স্ৰজা পালা বিষ্ণু ৰূপ ধৰি ৰুদ্ৰ ৰূপে নিয়া হবে জগত সংহৰি খন্দিবাক লাগি পিঠি বীৰ মহাভাৰ মুহুৰ গৃহত আহি ভৈলা অৱতাৰ ৰাজা বোলাই ফুৰয় দৈত্য গণ কোটি কোটি সিটো দৈত্য সেনা মাৰি কৰিবা নিগুটি দুষ্টক সংহৰি থাপি বাহা পুণ্য পথ পুৰি বাহা প্ৰভু ভকতৰ মনোৰথ তোমাৰে হে ভকতিত ভুকুতি মুকুতি কৰিলন্ত বসুদেৱে আনু নানা স্তুতি কংসৰাই কদৰে আন থিৰনু শিকাই কৃষ্ণ কবুলন্ত প্ৰভু
শুনা অভিপ্ৰায়। এৰাম তুমি উপজিবা শুনি আকাশী বচন, পাপী কংসে মাৰিল তোমাৰ ভাতৃগণ। তোমাৰ কথা কয় এটি খনে পাইব জান, খান্দা ধৰি ধাইব কংস অন্তক সমান। সাৱধানে থাকা প্ৰভু হোয়া হচকিত, পাপিষ্ঠক দৰে মূৰ থিৰ নুহিচিত। এহি বুলি বসুদেৱে মৌন হোয়া আছে, দৈৱকীও পত্ৰমুখ পুত্ৰমুখ দেখিলন্ত পাছে। মহাপুৰুষৰ চিহ্ন জানি মহাসতী, পৰিতুতি কৰন্ত বিস্ময় হোয়া আতি। যিটো ব্ৰহ্মৰূপ নিৰাকাৰ নিৰঞ্জন, তেন্তে তুমি জানিলো সাক্ষাতে নাৰায়ণ। একো কালে মনুষ্য মৃত্যুৰ নেৰাই হাত, অনকৰে ভকতি যাবে মাধৱ তোমাত। এৰাম তোমাৰ পাৱত যেবে কৰিলে আশ্ৰয়ী, তেবে সুস্থ হোয়া থাকে পৰম নিৰ্ভয়ী। এৰাম যেবে নষ্ট ভৈলা লোক মহাপ্ৰলয়ত, তুমি মাত্ৰ অৱশেষ থাকা অন্তত। দুনাই কালৰূপ হোয়া স্ৰজা নাৰায়ণ, তোমাৰ চৰণে আবে পখিলো হৰণ। দুৰ্ঘোৰ কংসৰ ভয়ে তনু কম্পমান, ভকতৰ ভয় হাৰি কৰা পৰিত্ৰাণ। এৰাম তোমাক নজানে যেন মতে কংস পাপ, ইটো দিব্য ৰূপ আবে সম্বৰি উবাপ। তোমাতেহে লাগি উদবেগ কৰে মন, শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ। কংস ভয়ে কাম্পে অজ্ঞানীৰ মূৰ বুকু, এতেকে বুলিয়া ভৈলা দৈৱকী নিচু। এৰাম সেন শুনি হাঁহি মাতি লন্ত চক্ৰ পানী, উপৰি জন্মৰ কথা শুনা দুয়ো প্ৰাণী। পূৰ্বতই আছিলা তুমি পিঞ্চি নামে সতী, বসুদেৱ আছিলাহু তপা প্ৰজাপতি। সৃষ্টি কৰিবাৰ ব্ৰহ্মা দুইকো আদেখিলা, শুনি দুয়ো প্ৰাণী ঘোৰ তপ আচৰিলা। সহিলা হাঁহিম মহা ৰৌদ্ৰ বৃষ্টিবাত, বায়ু ভক্ষী থাকা কতো ভুঞ্জি পকা পাত। আধা আৰাধিলা মুক তপ কৰি আখৰিখ, বহি গৈল দিব বাৰহ হাজাৰ বৰিষ। এহি ৰূপে দেখা দিয়া বুলু লোৱা বৰ, বোলাহা পুতেক হৌক তুমি সমহৰ। এৰাম এহি হৌক বুলি মই গলো বৰ দিয়া, নুখুজিলা মুখ মুত মুহিলে কমায়া। এৰাম লোক তনে দেখি মোৰ সমৰূপে গুণে, প্ৰিঞ্চি গৰ্ভ নামে পুত্ৰ
ভৈলুহু আপোনে অদিতি কশ্যপ পাছে ভৈলা তোৰা দুই সিজন্মতো উপজিলো বামনৰ ৰূপ হৈ তৃতীয় জন্ম তয়াবে নিজৰ ৰূপ ধৰি উপজিলো তোমাতে সত্য ৰক্ষা কৰি এৰাম ব্ৰহ্ম ৰূপে চিন্তা নুহি কৰা পুত্ৰ স্নেহ ই জন্মে অৱশ্যে মুখ্য পাইবা এৰি দেহ কংস কহংকিয়া যেবে শুনিও পাই থয়ো নিয়া মুক গকু লত পলুৱাই উপজীৱে যুগ মায়া যশোদাৰ ঘৰে মুক থয়া তাংক লয়া আহিও হতৰে এৰামিহি বুলি তা সম্বাক বিষ্ণু ভৈলা চুপ দুই হান্তৰৈ আগত ভৈ লন্ত শিহুৰূপ কৃষ্ণৰ আদেশে পাছে বসুদেৱে শুনি ভাগিলনি হল অন পাৱৰ আপুনি পুত্ৰক কোলাত লয়া বজাইবে খোজন্তে উপজিল যুগ মায়া যশোদাত হন্তে এৰাম পালি পহৰীয়া নগৰীয়া দাৰিজন দেৱীৰ প্ৰভাৱ হবে ভৈলা অচেতন নিন্দা গৈলা পৰিল যতে ক আছে ৰখি জাগি জীৱা আছে সিও নেদেখিল আখি বৃহৎ কপটয়াতি আতু পতংকাৰে অদাৰ হব বান্ধি আছে লোহাৰ হাংগাৰে দেখি বসুদেৱক আপুনি চুতে দাৰ সূৰ্য দৰ্শনে যেন গুছে অন্ধকাৰ পালি পহৰীয়া হবে নজানিলকে কৃষ্ণক কোলাত লৈলা জান্ত বসুদেৱ বৰিষে কণিকা মেঘে ওপৰত গাজে ফনায়ে ধৰিলা ছত্ৰ আহি সৰ্পৰাজে এৰাম বাৰিষা যমুনা নদী ফেনে ফুটুকাৰ ঢৌ দেখি লাগে ভই ভাগে বজুৱাৰ কৃষ্ণক দেখিয়া ভয়ে বাট দিলা মাজে ৰামক দিলন্ত যেন পন্থ সিন্ধুৰাজে এৰাম প্ৰয়াসে বসুদেৱে যমুনা চৰাইল এক নিমিষেকে গয়া গকুলক পাইল নিন্দা গয়া গোৱাল সকল সুতি আছে অচেতন যশোদাক দেখিলন্ত পাছে এৰাম কৃষ্ণ কথৈলন্ত তান সজ্জাত শুৱাই তাহান কন্যাক লয়া আহিলা দুনাই দৈৱকীৰ লগে শুৱাই থৈলা মহাবল পূৰ্বৱতে পিন্ধিলন্ত আপুনি নিহল দুনাই দুৱাৰত হবে কপাত লাগিল অহিহুৰ ক্ৰন্দন শুনি পহৰি জাগিল লৰন্তে ৰখিয়া কংসত জান দিল শুনা প্ৰভু দৈৱকীৰ পুত্ৰ উপজিল
শুনি কংসে উঠিল বিহল্ল হৈয়া বৰ এহি মোৰ মৃত্যু বুলি দিলে কলৌৰ পথত পৰন্তে যাই আউল যাউলকে যম যেন ভৈল হুতি গৃহত প্ৰৱেশ এৰাম কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে তৰিবা সংসাৰ হৰি কথাৰ শ্ৰৱণে হেন জানিয়ে কচিতে শুনা সাৱধানে নেৰিবা কীৰ্তন যাবে প্ৰাণ থাকৈ মানে এ ঘূৰ কলি যুগে জন্ম লভৈ যত প্ৰাণী পাপ সাগৰত তল গৈলা হে নজানি এৰাম তাক উধাৰিবে মনে কৃষ্ণে কৃপাময়ী কৰিলা বিস্তাৰ নিজ পুণ্য কীৰ্তি সই ৰাম ভকত জনৰ অনুগ্ৰহৰ কাৰণে কৰিলা অনেক লীলা প্ৰভু নাৰায়ণে আকৌ একচিতে মনে যিটো কৰৈ প্ৰাণ দূৰ হৈ দুখ হুক যতে ক অজ্ঞান হেন জানি বুদ্ধজন জাত আশ্ৰয় মতি কৰা সাৱধান চিতে কৃষ্ণত ভকতি তেবে হে তৰিবা ঘূৰ সংসাৰ সাগৰে কলি যুগ ধৰ্ম আৰ নাহি আতপৰে এৰাম কলিৰ ভয়ত ত্ৰাহ হুয়া ধৰ্ম যত এক স্থান হুয়া ৰৈল হৰিৰ নামত জানি একচিতে ফুৰা ৰাম নাম গাই সমস্তে ধৰ্মকে লাগ পাইবা একঠাই ইহে পৰমাৰ্থ তত্ত্ব চাৰিও বেদৰ সমস্ত দেৱৰে ৰাজা কৃষ্ণ হে ঈশ্বৰ সমস্ত ধৰ্মৰে ৰাজা মাধৱৰ নাম জানি নিৰন্তৰে নৰে বোলা ৰাম ৰাম হৰি ৰাম এৰাম ইহে পৰমাৰ্থ তত্ত্ব চাৰিও বেদৰ সমস্ত দেৱৰে ৰাজা কৃষ্ণ হে ঈশ্বৰ সমস্ত ধৰ্মৰ ৰাজা মাধৱৰ নাম জানি নিৰন্তৰে নৰে বোলা ৰাম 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 হৰি ৰাম ৰাম কৃষ্ণ জয় ৰাম জয় নারায়ণ জয় কৃষ্ণ জয় জগতগুরু শ্রীমন্ত শঙ্কৰ ও হরি ও রাম কৃষ্ণ অপরাধ বিনাশন্ত যো নাম নারায়ণ জানি নামে পখিলু শৰণে আন গতি নাহিকে মৰণে অপরাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মুক ৰক্ষা কৰি শৰণে ৰাম মুক ৰক্ষা কৰি শৰণে কৃষ্ণ হৰি ও ৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে নকল্প তৰু
তাহান্ত বিনাই নাই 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 আমার পরম গুরু তাহান্ত বিনাই নাই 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 আমার পরম গুরু কৃষ্ণ হরি ও রাম কৃষ্ণ